যাবি প্রাণ সমুদ্রে সরাবি প্রাণ দূরলৈ না যাবি প্রাণৰ প্রাণ কংসামুৰ প্ৰাণৰ বৈৰী কংস তোৰ প্ৰাণৰ বৈৰী সমুদ্ৰে চৰাবি প্রাণ দূৰলৈ না যাবি মোহন সমুদ্ৰে চৰাবি প্রাণ দূৰলৈ না যাবি মোহন কংসামুৰ প্ৰাণৰ বৈৰী ময়ো জানো কৃষ্ণ গগৈ বাহিৰ মতৰ পাছত কৃষ্ণই কৃষ্ণ কৰিব সমুদ্ৰে চৰাবি কৃষ্ণই কৈছে সমুদ্ৰে চৰাবি ধেনু কানো দূৰলৈ নাযাওঁ ময়ো জানো কংস যে মোৰ প্ৰাণৰ বৈৰী কংস মোৰ প্ৰাণৰ বৈৰী শৰতৰ সন্ধিয়া জোনাক ৰাতি কৃষ্ণই বৃন্দাবনত বজাই আগন্তুক শাৰদীয় ৰাসৰ বাবে এনেকৈ পৰিৱেশন কৰিছোঁ দুৰ্গা দেৱী যিয়ে আহে শৰৎকালত আৰু যেতিয়া ৰাসৰ সৃষ্টি হয় অৰ্থাৎ গোপিনীসকল ব্যাকুল হৈ পৰে এই সমুদ্ৰৰ বাহিৰ মাত শুনি এনেকৈ সকলোকে শুভকামনা জ্ঞাপন কৰিছোঁ আজিৰ অনুষ্ঠান ভাগত এনেকৈ সকলো যে আগভাগ লৈ কৰি আজিৰ দেৱীৰ শক্তিৰ আৰাধনাত এনেকৈ ব্যাপ্তি হৈ সকলোৱে নিজৰ গৃহ সংসাৰ যে পাহৰি এনেকৈ বৰষুণকো নেওচি সকলোৱে যে এনেকৈ সকলো আহি উপভোগ কৰিছে উদ্যোগীয় কমিটিসকলৰ সমিতিয়ে ইমান সুন্দৰকৈ আপোনালোকক হয়তো তেনেকৈ ব্যৱস্থাপনা কৰিব নোৱাৰিব পাৰে আপোনালোকক কিন্তু আপোনালোকৰ উপস্থিতিয়ে আৰু আগুৱাই নিব এই অনুষ্ঠানটি সেয়েহে কংসলৈ
জখুৱাই কৈ যায় আকৌ এবাৰ তোলাই কংসৰ ভয়তে লুকুৱাই ৰাখিছে সেয়ে হ'ল কৃষ্ণ চমুতি চৰাবলৈ ধেনু ফুলে ফুলে ফলে জাতিষ্কাৰ এয়াই হ'ল ৰেণু মনপাহি ফুলে মানে সকলো জাতিষ্কাৰ এই মনপাহি ফুলে মানে সকলো জাতিষ্কাৰ কৃষ্ণে বজাইছে